মই এটা কথা বুজি পোৱা নাই, এই যে ইলেকশ্যনৰ সময়ত বানমুক্ত হ'ব অসম, এইবোৰ যে ডাঙৰ ডাঙৰ যে আমাৰ বৰ্ডবোৰ লগোৱা আছিলে, হোৰ্ডিংছবোৰ লগোৱা আছিলে, তেওঁসকল এতিয়া ক'ত আছেনো? সৰু সৰু কথাটো তেওঁলোকে টুইট কৰে, যিকোনো ক্ষেত্ৰতে বহুত ডাঙৰ ডাঙৰ পদক্ষেপ লয়, কিন্তু এতিয়া যে চব মানুহ যে বানত ককবকাই আছে, তেওঁলোক ক'ত আছে? সেই প্ৰশ্নটোৰ উত্তৰ প্ৰথমতে মোক দিয়ক। আৰু নেক্সট কথা, আৰম্ভণিতে মই কৈ থওঁ যে মই কোনোবা দলৰ বিৰোধী বা কোনোবা দলৰ ছাপৰ্টাৰ তেনেকুৱা একেবাৰে নহয়। মই এগৰাকী সাধাৰণ ইণ্ডিপেণ্ডেণ্ট ৱুমেন, কষ্ট কৰি খাই আছোঁ, ঘৰৰ পৰা দূৰত আছোঁ, অকলে থাকোঁ। কালি ৰাতিৰ যিটো গুৱাহাটীৰ পৰিৱেশ, অফিচৰ পৰা ওলাই পেলাই ৰাতি 9:30-10 বজালৈকে ঘৰ পোৱাগৈ নাই। য'ত মই থাকোঁ সেই ঠাই মই পাব পৰা নাই। কিবাকৈ ৰিক্সা এখনত গৈ বানপানী যিটো অৱস্থা, তেনেকৈ কৰি গ'লোঁ। আজি ৰাতিপুৱা আহিছোঁ, ৰাতিপুৱা অহা সময়ত যিখন মই ৰেপিড' বুক কৰিলোঁ, আধা বাটৰ পৰা পানী। তেওঁ মোক ক'লে, বাইদেউ অনুগ্ৰহ কৰি বেয়া নাপাব, আপোনাক মই ইয়াতে নমাই দিব লাগিব। তেওঁক মই জোৰো কৰিব নোৱাৰোঁ জানেনে, কাৰণ ময়ো জানো তেওঁ কষ্ট কৰি খাই আছে আৰু ময়ো কষ্ট কৰিয়ে খাই আছোঁ। প্ৰতিজন ব্যক্তি, প্ৰতিজন সৰ্বসাধাৰণ জনতা তেওঁলোকে কষ্ট কৰিয়ে চলি আছে। কিন্তু কথাবোৰ হৈছে এয়া, বছৰ বছৰ ধৰি প্ৰতিশ্ৰুতি হৈ আছে, কিন্তু কাম ক'ত? আৰু প্ৰশ্ন যদিহে কৰোঁ, তেতিয়াহ'লে আমি কি হৈ যাওঁ, বিৰোধী বা বেলেগ দলৰ ছাপৰ্টাৰ, এণ্টি নেশ্যনেল, তেওঁলোকে বহুত ধৰণৰ ডাঙৰ ডাঙৰ ৱৰ্ড ইউজ কৰি দিয়ে। এতিয়া প্ৰশ্নবোৰ কি হ'ব? এই দৃশ্যবোৰ দেখিছেনে? এই দৃশ্যবোৰত এজন ব্যক্তিৰ, তেওঁ নাজানো কিমান কষ্ট কৰি তেওঁ এটকা যোগাৰ কৰি এখন মৰমৰ এখন গাড়ী এখন ক্ৰয় কৰিছিলে নিজৰ ব্যৱহাৰৰ কাৰণে, কিন্তু এতিয়া চাওক তেওঁ ৰাস্তাত ষ্টাৰ্ট কৰিব পৰা নাই। এই গাড়ীখন দেখিছেনে? এই গাড়ীখন ঠেলি ঠেলি গৈ আছে। মানে আমি মানুহবোৰ কি এনেদৰে থাকিম নেকি? এই প্ৰশ্নবোৰ কিমান বাৰ কৰিব লাগিব বছৰ বছৰ ধৰি একে চিটুৱেশ্যন, আৰু উত্তৰ ক'ত? উত্তৰ আমাক কোনে দিব?